তো অজিত মিয়াই মানে কি করিলে সেদিনা দেখিলো যে তিনিজন মানুহ বহুৱাই এটা দল খুলিলে, তিনিজন ব্যক্তি আৰু এখন চিম্বল নোহোৱা বেনাৰ আৰু খুলিয়ে অগপৰ ওপৰত আক্ৰমণ নেগুৰত ধৰিয়ে বুলি আমি বিজেপি কৰিছোঁ। আরে আমি তেনেকে কবলে বেয়া পাওঁ, এগৰাকী সাংসদৰ মুখত তেনেকৈ কথা বুবা নাপায়, তেওঁ কিহত ধৰি গ'ল, তেওঁ কিহত ধৰি ৰাজ্য হ'ব পালেগে। আৰু সেইকাৰণে যোৱাকালি মই কৈছোঁ যে এইটো জাতীয় দল বুলি কৈছে, জাতীয় দল অসম, জাতীয় শব্দটো এটা ডাঙৰ শব্দ, জাতীয় শব্দটো এটা ডাঙৰ শব্দ কৰি তিনিজন ব্যক্তি এখন বেনাৰৰ ক্ষেত্ৰত জাতীয় শব্দটো ব্যৱহাৰ হয় নেকি। মই সেইকাৰণে কৈছোঁ যে দলটোৰ নাম দিয়া কৰিব ভুল হৈছে, শুধৰাই গ'লে ভাল, ভূঞা প্লাছ ফ্ৰী, এই দলটোৰ নাম হোৱা উচিত ভূঞা প্লাছ ফ্ৰী। কেইদিনমানৰ আগতে অজিত ভূঞা এটা দল কৰিছে, আপোনালোকে দেখিছে, একৈশত কেইবাটাও আঞ্চলিক ৰাজনৈতিক দলৰ জন্ম দিছিল, কোনে দিছিল, ইয়াৰ বিজেপিয়ে দিছিল, কংগ্ৰেছে দিছিল, কেইজনমানেতো এ জি পিৰ দৰে এছ এ পি বুলি কৰি লৈছিল। মই কৈছিলো যে সুৰেখা চিয়াৰীৰ পাৰ্থক্যৰ কথা, সুৰেখা চিয়াৰী সেই সময়ত খুব পপুলাৰ আছিল আৰু সুৰেখা বুলি এটা উলিয়াই দিছিল ডুপ্লিকেট, কিন্তু নচলিলে, কংগ্ৰেছে নচলে। আৰু সেই সময়ত অসম গণ পৰিষদত উপৰ্যুপৰিকাৰী পাইছিল, কৈছিল সৰ্বভাৰতীয় ৰাজনৈতিক দল বিজেপিৰ লগত এলায়েন্স কৰি অগ্ৰক দলে নিজৰ চৰিত্ৰ হেৰুৱাৰে আপোচ কৰিলে ইত্যাদি ইত্যাদি বহুত কথা। ঠিক তেনেকে ৰাইজৰ দল, অজিত ভূঞাৰ সন্মিলিত গণ মৰ্চা, এইবিলাকে ইমান আকাশ পাৰি অসমৰ চৌপাশ ঘূৰি ফুৰিছিল। মোৰ সমষ্টিটো অজিত ভূঞাই কৈছিল যে অতুল ভৰা ইমান দ্ৰুত ঠাইত বিভিন্ন সমষ্টিত হিচাপ কিতাপ দি ফুৰিছিল, কিন্তু কি কৰিলে পিছৰ পৰ্যায়ত তেওঁলোকৰ চৰিত্ৰ ওলাই পৰিল। এক বছৰ সম্পূৰ্ণ নহওঁতেই এল ডি এফ আৰু কংগ্ৰেছৰ সমৰ্থনত কাৰ সময়ত কিছুমানক মৃত্যুলে ঠেলি দি পেলাই সুযোগ গ্ৰহণ কৰি ৰাজ্যসভালৈ গ'ল। আৰু যোৱা বাই ইলেকশ্যনত আমি দেখিলো যে এ জে পিয়ে কংগ্ৰেছৰ লগত লগ লাগিলে, যি কংগ্ৰেছৰ নেতাৰ হাতত এতিয়াও অসম আন্দোলনৰ শ্বহীদৰ তেজ ৰাঙলি হৈ আছে, তেওঁৰ হাত বা হাত ৰঙা হৈ আছে। তেওঁলোকৰ লগত বুজাবুজি কৰি নিৰ্বাচন খেলিলে ক'ত অখিল গগৈ কি কৰে মাজে মাজে সেই কথা তিনি ৰাইজেটো ভাল কৰি জানে। আৰু শেহতীয়াকৈ অজিত ভূঞাই কি কৰিছে আৰু কৰিছে কৰিছে কৰি নাখাওক, কি দল খোলে কি কৰে আমাৰ কি ক'বলগীয়া আছে। এই যুক্তীয় প্ৰতিযোগিতাৰ যুগ, মানুহে দেখিছে একেবাৰে স্বচ্ছ, এতিয়া সংবাদ মাধ্যম ইমান এক্টিভ, ইমান সক্ৰিয়, আগতে কথাবোৰ নোলায়। এতিয়াতো আপুনি যদি ভালকে নাথাকে আপোনাৰ একদম ওপৰৰ পৰা দাঁতৰ পৰা চব দেখে, স্পষ্টকৈ দেখে, আৰু পলিটিক্স কৰা মানুহবোৰতো কাঁচৰ গ্লাছৰ ভিতৰত থকাৰ দৰে। তো অজিত ভূঞাই মানে কি কৰিলে সেইদিনা দেখিলো যে তিনিজন মানুহ বহুৱাই এটা দল খুলিলে, তিনিজন ব্যক্তি আৰু এখন চিম্বল নোহোৱা বেনাৰ আৰু খুলিয়ে অগপৰ ওপৰত আক্ৰমণ নেগুৰত ধৰিয়ে বুলি আমি বিজেপি কৰিছোঁ। আরে আমি তেনেকে কবলে বেয়া পাওঁ, এগারী সাংসদের মুখত তেনেকৈ কথা বুবা নাপায়, তেওঁ কিহত ধৰি গ'ল, তেওঁ কিহত ধৰি ৰাজ্য হ'ব পালেগে। আর সেইকাৰণে যোৱাকালি মই কৈছো যে এইটো জাতীয় দল বুলি কৈছে, জাতীয় দল অসম, জাতীয় শব্দটো এটা ডাঙৰ শব্দ, জাতীয় শব্দটো এটা ডাঙৰ শব্দ কৰি তিনিজন ব্যক্তি এখন বেনাৰৰ ক্ষেত্ৰত জাতীয় শব্দটো ব্যৱহাৰ হয় নেকি। মই সেইকাৰণে কৈছো যে দলটোৰ নাম দিয়া কৰিব ভুল হৈছে, শুধৰাই গ'লে ভাল, ভূঞা প্লাছ ফ্ৰী, এই দলটোৰ নাম হোৱা উচিত ভূঞা প্লাছ ফ্ৰী। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।